Hello guys, welcome back to my YouTube channel. Today unboxing koi dekha apnalok Oppo A17. Bondhu kol mulok jitu variant ase 4GB and 64GB variant. Apnalok eta duta variant process koribo paribo 4GB and 64GB variant aru 3GB and 32GB variant. Hokolu details video tu hekhole cover kori asu. Jodi he enhoronor ahomir unboxing video sabo bisare bolte janale channel tu like share and subscribe koi dibo. Bolok beshi deri na koru etia ami video tu arambho koru. First, I box to the wall and a box to blue color top the Hapaisu. Are you taking so highlight creation details? MRP hotel has MRP top of Mosul Abulis estimated Bondoval MRP with the Kibule pound 14,999 rupees. So, we will see how we can box to open the open the case. We will see how we can open the case. We will see how we can open the case. We will see how we can open the case. We will see how we can open the documentation or SIM ejector pin. Box of it, I have a phone mobile to mobile to most account of video. I have a site of a whole list of hardware. Yes, so the orange color box, mobile with a killer price or box of it, kick the killer pump, lock the highest. Yabisha Bundoko box of it, I mean, I have a power adapter, it's normal at a power adapter, 10 watt at a power adapter. This is a Yabisha Tami box of it, a half on USB. Types of that I can him side of the hito. I will report details of our police video. I can side of the hand on the unboxing video on the whole subway site and also to like, share, and subscribe. Pretty amiaho on the whole phone. The phone of the half I set orange color at a phone. I mean, the cube by a dual camera setup. Kobita near looks at mobile to provide Korea. Given our process group by Hokulitis cover Korea. So you have like a site of Mondoval Funto like a half I set a cup down at a camera module. I mean, the cube power yet. Air camera blue lika ase side of brand name to looks dise personal opinion use kori ase mane Oppo A17 e model to use kori ase comment box comment kori janakson ke lagise phone tu aru ji hokole use kora nai teulukok moi hokolo details moi janai ase apnalake video hokolake sai thaka bondhokol phone tu mur pora apnalake process kori paibo jodi mur pora process kori apnalake online ke bahut komote mur pora process kori paibo kiman namat process koribo pari moi apnalake details janai ase video tu hekhole aru description er mu number ase aru screen er mu number e ase Contact कोई मुर free home delivery लगो पड़ेगा जो दिया अपने गुआहाटी है दिए पड़े तीन घंटा भीतर तो अपने मुर पड़ा free delivery पाएगा ठीक है सर बोलो अभी तो भीतर तो आराम करो बंदों का फोन तो देखा ठीक है ना दूसरा कैमरा से तो मैं देखा पाई सर फोन तो फ्रंट साइड तो ठीक है ना और बैक साइड तो ऑलरेडी अपना देखा पाई से ঠিক আছে পাপা আমি আগৰ দৰে বেক সাইডৰ পৰা আৰম্ভ কৰো যেটো বন্ধু বন্ধুকল মেইন কেমেৰা হয় যেটো 50 মেগাপিক্সেল বেক কেমেৰা হয় আৰু ইয়াৰ লগতে যেটো সেকেন্ডৰী কেমেৰা হয় বন্ধুকল 2 মেগাপিক্সেল বেক কেমেৰা হয় আৰু এমি এতে দেখা পাইছো ওপৰ ব্ৰেণ্ড নেমটো লিখা আছে আৰু ওপৰত যদি আমি চাও বন্ধুকল ফোনটো কোনো নয়েজ কেনসেল আছে মই আমি দেখিবলৈ নাপাও ফোনটো যদি ৰাইটত চাও বন্ধুকল পাৱাৰ বাটনৰ হৈতে আমি ফিংগাৰপ্ৰিন্ট সেন্সৰ লগতে আছে আৰু ইয়াতে ভলিউম আপ এণ্ড ভলিউম মাইনাসও আমি দেখিবলৈ পাও ফোনটো যদি তলত চাও বন্ধুকল সিংগল স্পিকাৰ হৈতে পাইমাৰ mic USB point aru primary speaker 3.5 headphones je ekhini ami ete dekhi holo kitu phone ti eta minus point mamlo kobole chesta korim mane jetu minus point ase etia type c jabana hoy gotike type c ami eta dekhi hole paiso mic ko USB port ami dekhi hole paise gotike phone tu eta apni eto consider koribo pare budget onujari bahute comfortable hisabe apnake purchase koribo paribo thik ache eta ami left side jodi ami bondho kol sam left side ami dekhi bole 5 sim ejector pin ete আপোনাকে দুখন সিম আৰু এখন মেমৰি কাৰ্ড আপোনাকে ইউজ কৰিব পাৰিব ফোনটো বন্ধুসকল সেটআপ কৰিলো সেটআপ কৰাৰ পিছতে কিছু ডিটেইলছ মই কবলৈ চেষ্টা কৰিম ভিডিওটো আগলৈকে হেকলৈকে চাই থাকক আপোনাকে কিমান দামত প্ৰচেছ কৰিব পাৰিব সকলো ডিটেইলছ মই কভাৰ কৰি আছো বন্ধুসকল মই আপোনাক আনবক্সিং কৰি দেখাইছো Oppo A57 আৰু মই যেটো আনবক্সিং কৰি দেখাইছো বন্ধুসকল Oppo A57 ৰ 4GB and 64GB ভেৰিয়েন্ট আৰু ইয়াতে মই আটাইতকৈ ইম্পৰটেন্ট বস্তুটো আপোনাক কবলৈ চেষ্টা কৰিম মানে মানে ইয়াতে আপুনি কিমান দামত পারচেছ কৰিব পাৰিব সেই প্ৰাইচটো মই আপোনাকক বহুত ধুনীয়াকৈ জনাই আছো আৰু আপুনি কেনে ধৰণে পারচেছ কৰিলে কম দামত পাব সেইটো ডিটেইলছ মই আপোনাকক কম বন্ধুসকল সকলো আপোনাকক মই আজি এটা ইউনিক নলেজ দিব চেষ্টা কৰিম সেইটো হৈছে বন্ধুসকল সকলো মডেলৰ সকলো ফোনৰ সকলো ব্ৰেণ্ডতে অলৱেজ
এটা নহয় এটা অফাৰ থাকে আৰু কোনদিনা আপোনালোকে কোনটো মডেল পাৰ্চেছ কৰিলে কিমান টকা আপোনালোকে অফ পাব কিমান টকা আপোনালোকে অফাৰ পাব অফলাইনতহে পাব এইটো অকল অনলাইনত আপোনালোকে এইটো এভেইলেবল নাপাব গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক গতিকে এনেধৰণে আপোনালোকে কিছু অফাৰ ডিটেইলছৰ বিষয়ে আপোনালোকে জানিব পাৰিব যদি বন্ধুসকল আপুনি আজিৰ ডেটৰ পৰা যদি আপোনালোকে এসপ্তাহৰ ভিতৰত অপ' এ চেভেণ্টিন মডেলটো যদি আপোনালোকে পাৰ্চেছ কৰে এইটো আপোনালোকে 500 rupees অফ পাব বৰ্তমান অনলাইনত চলি আছে বন্ধু 13,000 rupees আৰু আগতে ইয়াৰ প্ৰাইচে 12,500 rupees কিন্তু বন্ধু আপোনালোকে এতিয়া 12,000 rupees আপোনালোকে এইটো মডেল পাৰ্চেছ কৰিব পাৰিব এক ওৱান উইকৰ কাৰণে এইটো অফাৰ চলি আছে চেলৰ স্কিম হয় বন্ধুসকল আপোনালোকে অফলাইন শ্বপত যাব আৰু অফলাইন শ্বপত যাই ক'ব যে দাদা এইটো মডেলৰ চেলৰ স্কিম চলি আছে মোক আপোনালোকে 500 অফ দিব লাগিব গতিকে এনেধৰণৰ কিছু বহুত ধৰণৰ অফাৰৰ ডিটেইলছ যদি জানিব বিচাৰে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি লাগিব গোটেই অফাৰ ডিটেইলছখিনি মই ইয়াতে ইউটিউবৰ ভিডিঅ'ৰ সৈতে আপোনালোকক জনাবলৈ চেষ্টা কৰিম গতিকে বন্ধুসকল আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক যিসকলে এইটো মডেল ইউজ কৰি আছে বন্ধুসকল হয়তো আপোনালোকে দেখা পাইছে ফোনটো ছেটআপ কৰাৰ পিছতে আমি হোম পেজত ঠিক এনেধৰণে দেখা পাওঁ খুব এটা ধুনীয়া ৱালপেপাৰৰ সৈতে হোম পেজটো আমি দেখিবলৈ পাইছোঁ আৰু ফোনটো আমি বেক চাইডৰ যিটো কালাৰ ভেৰিয়েণ্ট দেখিবলৈ পাইছোঁ বন্ধুসকল অৰেঞ্জ এটা অৰেঞ্জ কালাৰত আমি এটা ফিনিচিং দেখিবলৈ পাইছোঁ খুব এটা মানে গুড লুকিঙত ফোনটো মেনুফেকচাৰ কৰিছে গতিকে এইটো মাৰ্কেটত বহুতেই চলি আছে আপোনাৰ যদি 12,000 যদি 13,000 ভিতৰত যদি আপোনালোকে বাজেট আছে এইটো মডেলো আপোনালোকে কনচিডাৰ কৰিব পাৰে কিন্তু ছেম লুকছত বন্ধুসকল আৰু এটা মডেল আপোনালোকে পাৰ্চেছ কৰিব পাৰিব ভিভো Y16 বন্ধুসকল সেইটো মডেলো মই আনবক্সিং কৰি ৰাখিছোঁ আৰু গতিকে ডেছক্ৰিপশ্যনত সেই ভিডিঅ' লিংকটো দিয়া আছে আপোনালোকে সেই ভিডিঅ'টো আপোনালোকে চাব পাৰিব ঠিক আছে বন্ধুসকল ফোনটো মই ছেটিংছটো অ'পেন কৰোঁ ছেটিংছটো অ'পেন কৰাৰ পিছতে কিছু ডিটেইলছ মই আপোনালোকক ক'ব তাৰ আগতে বন্ধুসকল মই আপোনালোকক ফোন কেমেৰাৰ বিষয়ে অলপ জনাই লওঁ ফোন কেমেৰা যিটো হৈছে সেইটো বন্ধুসকল 5 megapixel ফোন কেমেৰা হয় এটা ছিংগল কেমেৰা প্ৰভাইড কৰিছে আৰু ডিছপ্লে চাইজ হৈছে বন্ধুসকল 6.56 inch HD+ ডিছপ্লে নটে ফুল HD+ ডিছপ্লে আৰু এমোলেড ডিছপ্লেটো ইমান কম দামত প্ৰভাইড নকৰে আৰু ইয়াতে যিটো বেক কেমেৰা বন্ধুসকল প্ৰভাইড কৰিছে অলৰেডি আপোনালোকক জনাইছোঁ 50 megapixel প্লাছ 0.3 megapixel গতিকে আমি কেমেৰা দুটা ডিটেইলছ আপোনালোকক জনাইছোঁ আৰু ইয়াতে বেটেৰী প্ৰভাইড কৰিছে বন্ধুসকল 5000 mAh বেটেৰী আৰু ইয়াতে আমি প্ৰচেছৰ ইউজ কৰিছোঁ মেডিয়াটেক হেলিঅ' G35 মতলব ইয়াতে আপোনালোকে আগৰ প্ৰচেছৰ হয় মানে ৰিয়েলমি G35 যিটো প্ৰচেছৰ ইউজ কৰিছে ইয়াতো সেই ছেম প্ৰচেছৰে ইউজ কৰিছে নৰ্মেল প্ৰচেছৰ গতিকে নৰ্মেল ফোন আপোনালোকে খুব ধুনীয়াকৈ পাৰ্চেছ কৰিব পাৰে কোনো হেংগিং ইছ্যু নাপায় আৰু যিসকলে ফ্ৰী ফায়াৰ এণ্ড পাবজি বন্ধুসকল প্লে কৰে তেওঁলোকৰ বাবে এইটো ফোন আপোনালোকে নহয় আপোনালোকে নৰ্মেল হিচাপে ইউজাৰ্ছ হিচাপে আপোনালোকে এইটো ফোন পাৰ্চেছ কৰিব পাৰে কোনো কমপ্লেইন নাপাব আৰু 50 megapixel হিচাপে ইয়াৰে কেমেৰা কোৱালিটিটো আপোনালোকে বহুত বেটাৰ পাব গতিকে মই আগতীয়াকৈ কেমেৰাটো আপোনালোকক জনাবলৈ চেষ্টা কৰিম চাই থাকক আমি যদি মই কেমেৰাটো যদি এটা ফটো ক্লিক কৰি আপোনালোকক দেখাওঁ 50 megapixel কেমেৰাই যিটো বন্ধুসকল বেক কেমেৰা হয় মই আপোনালোকক পিকচাৰ ক্লিক কৰি সেইটো দেখাইছোঁ আপোনালোকে এটা ডিটেইলছ দেখিছে বহুত ক্লিয়াৰ ডিটেইলছত আমি এই পিকচাৰ কোৱালিটি দেখিবলৈ পাইছোঁ যদি বন্ধুসকল আপোনালোকে এইটো পাৰ্চেছ কৰে আপোনালোকে বেক কেমেৰা দি বহুত গুড কোৱালিটিৰ ফটো কেপচাৰ কৰিব পাৰিব কোনো কমপ্লেইন নাপাব ইয়াতে কেতিয়াও যিটো ফোন কেমেৰা হয় বন্ধুসকল 5 megapixel ফোন কেমেৰা হয় গতিকে আপোনালোকে ইয়াতে অলপ কম্প্ৰমাইজ কৰিব লাগিব প্ৰাইচ অনুযায়ী যিহেতু বন্ধুসকল 12,500 প্ৰাইচ হয় গতিকে সেই প্ৰাইচৰ ডিটেইলছত যদি আমি চাব যাওঁ ফোনটো আপোনালোকে কনচিডাৰ কৰিব পাৰে গতিকে 12,500 rupees আপোনালোকে এইটো পাৰ্চেছ কৰিব পাৰিব যদি চেলৰ স্কিমত আপোনালোকে পাৰ্চেছ কৰে তেতিয়াহ'লে 12,000 rupees আপোনালোকে পাৰ্চেছ কৰিব পাৰিব গতিকে নেক্সট আপোনালোকে কোনটো মডেলৰ অফাৰ আহি আছে সেই ডিটেইলছ মই কম ভিডিঅ'ত আপোনালোকক জনাম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি লিখিব লগতে বেল আইকনটো বন্ধুসকল দবাবলৈ নাপাহৰিব ইয়াৰ পিছতে আমি ছেটিংছত চাম ছেটিংছৰ কিছু ডিটেইলছ মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকক যদি এনেধৰণৰ অসমীয়া আনবক্সিং ভিডিঅ' চাব বিচাৰে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বন্ধুসকল আমি ছেটিংছত যোৱাৰ লগে আমি হোৱাটছএপতে দেখা পাওঁ ডিভাইচ নেমত লিখা আছে অপ' A17 আৰু ইয়াতে ষ্ট'ৰটো লিখা আছে 64GB ষ্ট'ৰ আছে আৰু 18.5GB ইউজেছ হৈছে আৰু ইয়াতে আৰু এটা প্লাছ পইণ্ট আছে বন্ধুসকল ইয়াতে যিহেতু আমি 4GB ৰেম দেখিবলৈ পাওঁ কিন্তু আপোনালোকে 1GB ৰেম হয়তো আপোনালোকে দেখিবলৈ পাইছে 1GB ৰেম আপডেট কৰি ল'ব পাৰিব মতলব আপোনালোকে 12,500 আপোনালোকে 5GB ৰেম ফোন ইউজ কৰিব পাৰিব এইটো ভিজুৱেলি আপোনালোকে ইউজ কৰিব পাৰিব যেতিয়া আপোনালোকৰ দৰকাৰ পৰিব আপোনালোকে ভাবে যে ফোনটো শ্ল' হৈ গৈছে তেতিয়া আপোনালোকে এইটো ৰেমটো আপোনালোকে 1GB প্লাছ কৰি আপডেট কৰি ল'ব পাৰিব এতিয়া এণ্ড্ৰইড ভাৰ্জন আমি দেখিবলৈ পাওঁ 12 Android version দেখিবলৈ পাইছোঁ আৰু ইয়াতে IMEI ডিটেইলছখিনি আছে সেইখিনি আপোনালোকক নেদেখাওঁ ফোনটো বেছিক ডিটেইলছ এইখিনিয়ে বন্ধু
কিছু নজনা কথাও আপোনালোকৰ ভিডিঅ'ৰ মাজেৰে আপোনালোকক জনাই যাওঁ। আজিলৈকে কোনো ইউটিউবাৰে বা ইউটিউবত আপোনালোকক জনোৱা নাই যে কোনটো মডেলত কিমান অফ চলি আছে অফলাইন মাৰ্কেটত, চেল আউট স্কিম বুলি কয় সেইটো, মই আপোনালোকৰ ভিডিঅ'ৰ মাজেৰে জনাই যাম। গতিকে বন্ধুসকল, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, সেইটো তেতিয়াহে গম পাব আপোনালোকে কোনটো মডেলত কিমান অফাৰ চলিছে। যদিহে বন্ধুসকল আপোনালোকে যদি মোবাইল কিনিম বুলি যদি ভাবি আছে নিউ ইয়াৰত কোনটো মডেল কিনিব, মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, তেতিয়া মই আপোনালোকক জনাই দিম যে এইটো মডেলত কিমান টকা, কিমান হাজাৰ টকা বা কিমান টকা অফাৰ চলি আছে, আৰু আপোনালোকে ক'ৰ পৰা পাৰ্চেজ কৰিলে সেইটো আপোনালোকে অফ পাব, সেইটো ডিটেইলছ মই আপোনালোকক ভিডিঅ'টোৰ বিষয়ে আপোনালোকক ভিডিঅ'ৰ থ্ৰুৱেদি জনাব। যদি আপোনালোকে যদি এই নিউ ইয়েৰৰ ফাৰ্ষ্ট ইয়েৰৰ ভিতৰতে যদি আপোনালোকে কিছু লোকে মোবাইল পাৰ্চেছ কৰিম বুলি যদি ভাবি আছে, আপোনালোকে অনলাইন পাৰ্চেছ নকৰি আপোনালোকে অফলাইন পাৰ্চেছ কৰক বন্ধুসকল, তেতিয়া আপোনালোকে হয়তো এই অফাৰটো মানে আপোনালোকে পাব পাৰে। গতিকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আপোনালোকে কি মোবাইল পাৰ্চেছ কৰিব আৰু সেই মডেলত কিমান টকা অফ চলি আছে, মই আপোনালোক কমেণ্টতে ৰিপ্লাই দি আপোনালোকক জনাই দিম। আজিলৈ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বন্ধুসকল, পুনৰ এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। বাই বাই।